নমস্কাৰ বন্ধুসকল, অতি দৰকাৰী কেইটামান জিকেৰে সৈতে আজিৰ ভিডিঅ'টো মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু আসাম গফ্ট কেৰিয়াৰ ইউটিউব চেনেলটোত এনেধৰণৰ অসংখ্য ভিডিঅ' আপলোড কৰা হৈছে, আপোনালোকে যদি ভিডিঅ'কেইটা চাব বিচাৰে তেন্তে চাই ল'ব পাৰে। তেন্তে আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আমাৰ যি প্ৰথম প্ৰশ্নটো হৈছে, লাচিত দিৱস ইজ চেলিব্ৰেটেড অন, লাচিত দিৱস কেতিয়া চেলিব্ৰেট কৰা হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 24th November, 24 নৱেম্বৰত লাচিত দিৱস চেলিব্ৰেট কৰা হয়। পিছৰ প্ৰশ্নটো হৈছে, বাক্সা ডিষ্ট্ৰিক্ট ৱাজ ক্ৰিয়েটেড ফ্ৰম দ্য পাৰ্টছ অফ হুইচ অফ দ্য ফ'লোয়িং ডিষ্ট্ৰিক্টছ, কোনকেইখন জিলাৰ পৰা কিছু কিছু অংশ আনি পেলাই বাক্সা জিলাখন বনোৱা হৈছিল? আৰু ইয়াৰ উত্তৰটো হৈছে বৰপেটা, নলবাৰী এণ্ড কামৰূপ। বৰপেটা, নলবাৰী আৰু কামৰূপৰ পৰা কিছু কিছু অংশ আনি পেলাই বাক্সা জিলাখন বনোৱা হৈছিল। কিন্তু ইয়াতে মনত ৰাখিব, ওদালগুৰি জিলাৰ পৰাও কিছু অংশ বাক্সা জিলালৈ অনা হৈছিল, কিন্তু ইয়াতে অপশ্যনটো নাই, সেইকাৰণে এনচাৰটো হ'ব বৰপেটা, নলবাৰী আৰু কামৰূপ। নেক্সট প্ৰশ্নটো হৈছে, দ্য অসম দিৱস ইজ চেলিব্ৰেটেড অন, অসম দিৱস কেতিয়া চেলিব্ৰেট কৰা হয়? উত্তৰটো হৈছে, মনত ৰাখিব, 2nd December, 2 ডিচেম্বৰত অসম দিৱস চেলিব্ৰেট কৰা হয়। পিছৰ প্ৰশ্নটো হৈছে, ইন টাৰ্মছ অফ এৰিয়া দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ আসাম ইজ, মাটিকালিৰ ফালৰ পৰা অসমৰ আটাইতকৈ সৰু জিলা কোনখন? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চাউথ চালমাৰা মানকাছাৰ। চাউথ চালমাৰা মানকাছাৰ হৈছে অসমৰ আটাইতকৈ সৰু জিলা। পিছৰ প্ৰশ্নটো হৈছে, দ্য ফাৰ্ষ্ট নোবেল বাই ৰজনীকান্ত বৰদলৈ ৱাজ, ৰজনীকান্ত বৰদলৈৰ প্ৰথম উপন্যাসখন কি আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মিৰি জীয়ৰী। মিৰি জীয়ৰী হৈছে ৰজনীকান্ত বৰদলৈৰ প্ৰথম নোবেল। নেক্সট প্ৰশ্নটো হৈছে, হুইচ আহোম কিং ক্ৰিয়েটেড দ্য বৰবৰুৱা এণ্ড বৰফুকন পোষ্ট, কোনজন আহোম ৰজাই বৰবৰুৱা আৰু বৰফুকন পদ দুটাৰ সৃষ্টি কৰিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে প্ৰতাপ সিংহ। প্ৰতাপ সিংহই বৰবৰুৱা আৰু বৰফুকন পদৰ সৃষ্টি কৰিছিল। আমাৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য ঢলা শদিয়া ব্ৰিজ ইজ বিল্ট অন দ্য ৰিভাৰ, ঢলা শদিয়া দলংখন কোনখন নদীৰ ওপৰত বনোৱা হৈছে? আৰু ইয়াৰ উত্তৰটো হৈছে লোহিত। লোহিত নদীৰ ওপৰত ঢলা শদিয়া দলংখন বনোৱা হৈছে। পিছৰ প্ৰশ্নটো হৈছে, হুইচ এছামিজ পোৱেট ইজ অলছ' নৌন এজ প্ৰেম আৰু ৰ'দালিৰ কবি, প্ৰেম আৰু ৰ'দালিৰ কবি বুলি কোনজন অসমীয়া কবিক জনা যায়? আৰু ইয়াৰ উত্তৰটো হৈছে হীৰেণ ভট্টাচাৰ্য। মনত ৰাখিব, হীৰেণ ভট্টাচাৰ্যক প্ৰেম আৰু ৰ'দালিৰ কবি বুলিও জনা যায়। পিছৰ প্ৰশ্নটো হৈছে, ইন হুইচ ইয়াৰ মামণি ৰয়চম গোস্বামী উইন দ্য জ্ঞানপীঠ এৱাৰ্ড, মামণি ৰয়চম গোস্বামীয়ে কিমান চনত জ্ঞানপীঠ বঁটা পাইছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 2000 চনত মামণি ৰয়চম গোস্বামীয়ে জ্ঞানপীঠ বঁটা পাইছিল। আমাৰ পিছৰ প্ৰশ্নটো হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অফ দ্য অসমীয়া ভাষা উন্নতি সাধিনী সভা, অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথম ছেক্ৰেটাৰী কোন আছিল? আৰু ইয়াৰ উত্তৰটো হৈছে শিৱৰাম শৰ্মা বৰদলৈ, শিৱৰাম শৰ্মা বৰদলৈ। নেক্সট প্ৰশ্নটো হৈছে, শংকৰদেৱা হেড এষ্টাব্লিছ দ্য ফাৰ্ষ্ট নামঘৰ এট, শংকৰদেৱে প্ৰথম নামঘৰটো ক'ত বনাইছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বৰদোৱা, শংকৰদেৱে প্ৰথম নামঘৰটো বৰদোৱাত বনাইছিল। আমাৰ নেক্সট প্ৰশ্নটো হৈছে, দ্য আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি যোৰহাট ৱাজ এষ্টাব্লিছড ইন দ্য ইয়াৰ, অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটত কেতিয়া স্থাপন কৰা হৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1969 চনত অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটত স্থাপন কৰা হৈছিল। নেক্সট প্ৰশ্নটো হৈছে, ইন হুইচ মান্থ অম্বুবাচী মেলা ইজ চেলিব্ৰেটেড ইন কামাখ্যা টেম্পল, অম্বুবাচী মেলা কামাখ্যা মন্দিৰত কোন মাহত চেলিব্ৰেট কৰা হয়? আৰু ইয়াৰ উত্তৰ হৈছে আহাৰ মাহত, আহাৰ মাহত কামাখ্যা মন্দিৰত অম্বুবাচী মেলা চেলিব্ৰেট কৰা হয়। নেক্সট প্ৰশ্নটো হৈছে, হাউ মেনি ডিষ্ট্ৰিক্টছ অফ আসাম শ্বেয়াৰ ইটছ বৰ্ডাৰ উইথ বাংলাদেশ, অসমৰ কেইখন জিলাৰ সীমা বাংলাদেশৰ লগত সংযুক্ত হৈ আছে? এনচাৰটো মনত ৰাখিব, 4খন জিলাৰ সীমা বাংলাদেশৰ সৈতে সংযুক্ত হৈ আছে। আৰু এই জিলা কেইখন হৈছে ধুবুৰী জিলা, চাউথ চালমাৰা মানকাছাৰ জিলা, কাছাৰ জিলা আৰু কৰিমগঞ্জ জিলা।
আমাৰ যে শেষৰ প্ৰশ্নটো হৈছে দ্য ট্ৰিটি অফ ইয়াণ্ডাবু চাইন বিটুইন ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড হুইচ ওৱান অফ দ্য ফলোয়িং ইয়াণ্ডাবু সন্ধি ইষ্ট ইণ্ডিয়া কোম্পানী আৰু কাৰ মাজত স্বাক্ষৰিত হৈছিল আৰু ইয়াৰ উত্তৰটো হৈছে কিং অফ বাৰ্মা বাৰ্মাৰ ৰজা আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিল বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আসাম গফ্ট কেৰিয়াৰ ইউটিউব চেনেলটো যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে ধন্যবাদ।